আমি চিআই ডিয়ে মডেল চাৰ্জশ্বীটো বনাই লৈছে, চিআই ডিয়ে মডেল এফআইআৰো বনাইছে, আৰু এইটো কোনো ইনষ্টেণ্ট যুদ্ধ নহয় যে অহাকালি কৰিম, পেপাৰৰ হেডলাইন লৈ ল'লোঁ, লেঠা চেছ। এইটো মানে ভাৰত জোৰো টাইপ নহয়। এইটো দিছ উইল বি এটলিষ্ট মোৰ কাৰ্যকালৰ, এই কাৰ্যকালৰ নেক্সট থ্ৰী ইয়াৰ্ছত আমি এই কামটোত কমিটেড হৈ থাকিম। আৰু মোৰ বিশ্বাস যে 2026 চনৰ এপ্ৰিললৈকে অসমত চাইল্ড মেৰেজ আমি নোহোৱা কৰি দিম। আৰু ইট উইল বি নট টাৰ্গেটেড টু এ কমিউনিটি। এনেকুৱা নহয় যে এইটো কোনোবা এটা কমিউনিটিক আমি টাৰ্গেট কৰিম। ইট উইল একশ্যন উইল বি টেকেন এগেইনষ্ট অল ইৰেস্পেক্টিভ অফ কাষ্ট, ক্ৰীড, ৰিলিজিয়ন। আমি চিআই ডিয়ে মডেল চাৰ্জশ্বীটো বনাই লৈছে, চিআই ডিয়ে মডেল এফআইআৰো বনাইছে, আৰু এইটো কোনো ইনষ্টেণ্ট যুদ্ধ নহয় যে অহাকালি কৰিম, পেপাৰৰ হেডলাইন লৈ ল'লোঁ, লেঠা চেছ। এইটো মানে ভাৰত জোৰো টাইপ নহয়। এইটো দিছ উইল বি এটলিষ্ট মোৰ কাৰ্যকালৰ, এই কাৰ্যকালৰ নেক্সট থ্ৰী ইয়াৰ্ছত আমি এই কামটোত কমিটেড হৈ থাকিম। আৰু মোৰ বিশ্বাস যে 2026 চনৰ এপ্ৰিললৈকে অসমত চাইল্ড মেৰেজ আমি নোহোৱা কৰি দিম। আৰু ইট উইল বি নট টাৰ্গেটেড টু এ কমিউনিটি। এনেকুৱা নহয় যে এইটো কোনোবা এটা কমিউনিটিক আমি টাৰ্গেট কৰিম। ইট উইল একশ্যন উইল বি টেকেন এগেইনষ্ট অল ইৰেস্পেক্টিভ অফ কাষ্ট, ক্ৰীড, ৰিলিজিয়ন। আমি চিআই ডিয়ে মডেল চাৰ্জশ্বীটো বনাই লৈছে, চিআই ডিয়ে মডেল এফআইআৰো বনাইছে, আৰু এইটো কোনো ইনষ্টেণ্ট যুদ্ধ নহয় যে অহাকালি কৰিম, পেপাৰৰ হেডলাইন লৈ ল'লোঁ, লেঠা চেছ। এইটো মানে ভাৰত জোৰো টাইপ নহয়। এইটো দিছ উইল বি এটলিষ্ট মোৰ কাৰ্যকালৰ, এই কাৰ্যকালৰ নেক্সট থ্ৰী ইয়াৰ্ছত আমি এই কামটোত কমিটেড হৈ থাকিম। আৰু মোৰ বিশ্বাস যে 2026 চনৰ এপ্ৰিললৈকে অসমত চাইল্ড মেৰেজ আমি নোহোৱা কৰি দিম। আৰু ইট উইল বি নট টাৰ্গেটেড টু এ কমিউনিটি। এনেকুৱা নহয় যে এইটো কোনোবা এটা কমিউনিটিক আমি টাৰ্গেট কৰিম। ইট উইল একশ্যন উইল বি টেকেন এগেইনষ্ট অল ইৰেস্পেক্টিভ অফ কাষ্ট, ক্ৰীড, ৰিলিজিয়ন। আমি চিআই ডিয়ে মডেল চাৰ্জশ্বীটো বনাই লৈছে, চিআই ডিয়ে মডেল এফআইআৰো বনাইছে, আৰু এইটো কোনো ইনষ্টেণ্ট যুদ্ধ নহয় যে অহাকালি কৰিম, পেপাৰৰ হেডলাইন লৈ ল'লোঁ, লেঠা চেছ। এইটো মানে ভাৰত জোৰো টাইপ নহয়। এইটো দিছ উইল বি এটলিষ্ট মোৰ কাৰ্যকালৰ, এই কাৰ্যকালৰ নেক্সট থ্ৰী ইয়াৰ্ছত আমি এই কামটোত কমিটেড হৈ থাকিম। আৰু মোৰ বিশ্বাস যে 2026 চনৰ এপ্ৰিললৈকে অসমত চাইল্ড মেৰেজ আমি নোহোৱা কৰি দিম। আৰু ইট উইল বি নট